Good afternoon, everyone. Welcome to Training for Living. So, as is Sunday, aru Sunday apnaloko karne eta video loi isu. Kele ki a topic to olopman trending or ase etia. Aru social media eta notun ke trend soli ase je expose bili. So, kune kak barn kuri ase, kune kak kar mari ase. Eblak to moi na janu baro basically. But মই এটা বস্তু জানো যে মোৰ সময় নাই এবিলাক ছ'চিয়েল মিডিয়াত গৈ মেলি টিকটক বনাই থাকিবলৈ বা ৰীল বনাই থাকিবলৈ কেলে কি মই এজন ট্ৰেডাৰ হয় আৰু কিছুমান ডিছক্লেইমাৰৰ ওপৰত কথা পাতি লৈছোঁ অলপমান কিছুমান নেগেটিভিটিৰ ওপৰত অলপমান কথা পাতি লৈছোঁ চ' যেতিয়াই মই অলপমান মানুহটো অলপমান ইণ্টাৰভিউজবিলাকত যাওঁ বা ক'ৰবাত ছ'চিয়েল মিডিয়াত ক'ৰবাত যাওঁ চ' মানুহে ভাবে যে মই পইচা দি ইনভাইট কৰিছোঁ বুলি চোৱা যেতিয়া মানুহে ভাল কাম কৰে বা ভাল মানুহখিনিয়ে গম পায় যে ভাল কাম কৰিছে তেনেহ'লে মানুহক কিবা এটা বস্তু শিকাবলৈ মাতে ক'ৰবাত চ' তাত পইচা দি মতা নাই মই ভাল কাম কৰিছোঁ কাৰণে তাত গৈছোঁ আপোনালোকেও ভাল কাম কৰক তেতিয়া তাত যাব লাগিব তাত যাব পাব আৰু নিজৰ কথাখিনি শ্বেয়াৰ কৰিব পাৰিব এতিয়া যেতিয়া আমি বেলেগত যাওঁ বা কিবা এটা নিজৰ পইণ্ট অফ ভিউ নিজৰ নলেজ এটা শ্বেয়াৰ কৰোঁ 80% মানুহে খুবেই ভাল পায় আৰু 20% মানুহ এনেকুৱা থাকে তেওঁলোকৰ খুবেই জ্বলে চ' মই জ্বলা মানুহখিনিক অলপমান ক'ম যে ইমান নজ্বলিব অলপমান ভাল কাম কৰক আৰু নিজৰ লাইফটো চাওক আৰু কেনেকৈ উন্নতি কৰিব লাগে সেইটো চাওক আৰু মানুহক কি লাগে যে স্বপ্ন নিলে কি কৰিছে সেইটো চা স্বপ্ন নিলে কি কৰিছে কি নাই কৰা সেইটো তোমালোকৰ ইমান লুকআউট নহয় তোমালোকক কাৰোবাক কিবা দিব বিচাৰিছা নেকি মই এইবিলাক বস্তু নাজানো বাৰু বেছিকৈ বাট নিজৰটো অলপমান চাই লোৱা নিজৰটো কেনেকৈ উন্নতি কৰা সেইটো বস্তুৰ ওপৰত অলপ বেছি গুৰুত্ব দিয়া নেকি মই ভাবোঁ বেছি ভাল হ'ব আৰু P&L ভিডিঅ' আমুক ভিডিঅ' তামুক ভিডিঅ' কিছুমানে ক'ৰবাত কমেণ্ট কৰিব কিছুমানে কমেণ্ট ক'ৰবাত কৰিব চ' চোৱা মোৰ P&L খুচৰা পইচা নহয় যে মই য'তে ত'তে গৈ দেখাই থাকিম আৰু মই এটকীয়া দুটকীয়া মানুহ নহয় যে ক'ৰবাত কমেণ্টত গৈ মেলি মই নিজৰ জীৱনৰ ইনকমটো ক'ৰবাত দেখাই থাকিমগৈ এতিয়া মানুহবিলাকে নিজকে ভাবে যোনবিলাকে কমেণ্ট দিয়ে তেতিয়া তেওঁলোকে ইনকম টেক্স ডিপাৰ্টমেণ্ট তেওঁলোকে ছেবি তেওঁলোকে চব হয় তেওঁলোকক দেখাবই লাগিব চ' মোৰ কোনো ঘণ্টা ফৰক নপৰে কোনোবাই ভাবক মই পইচা ঘটিছোঁ কোনোবাই ভাবক মই পইচা নাই ঘটা ইয়াৰ মাজতে কিছুমান মানুহ থাকে যোনে ফেক একাউণ্ট খুলি পিনি কমেণ্ট দি থাকে যে এওঁ ফেক হয় এওঁ আমুক হয় তেওঁ তামুক হয় চ' মই এটা বস্তুৱে ক'ম যে বেছি কিবা কিবি কমেণ্ট দি নাথাকিব মই ট্ৰেডিঙতহে অলপমান চিম্পুল বা শান্ত সুস্থ ইভাগে নৰ্মেল লাইফত মই অলপমান চেণ্টিমেণ্ট যদি হিট হৈ যায় অলপমান কি ক'ম আৰু নিজে বুজি লওক পাছত এনেকুৱা হ'ব নালাগে যে জীৱনৰ চবতকৈ ডাঙৰ ভয়টো ক'ত খালি যে মই ইয়াত কমেণ্ট এটা দিছোঁ তাত ভয় খালোঁ চ' এনেকুৱা নকৰিব ৰিকুৱেষ্ট আছে মোৰ পিনৰ পৰা বাকী আপোনালোক নিজেই অলপমান ইণ্টেলিজেণ্ট হয় বুজি লওক কেতিয়া জোপোকা মাৰিব লাগে চ' এতিয়া P&L ভিডিঅ' এটা ষ্টাৰ্ট কৰিছোঁ আৰু P&L ভিডিঅ'টো দেখি কাৰ কি জ্বলিছে কাৰ কি বাৰ্ণ হৈছে নাজানো বাট মোৰ ষ্টুডেণ্টখিনিতো জানে যে মই ক'ত পইচা ঘটিছোঁ বা নাই ঘটা কি কৰিছোঁ কি নাই কোৱা জানে আৰু মোৰ বেলেগক প্ৰুফ কৰি থাকিবলৈ কোনো দৰকাৰ পৰা নাই এই এমাহৰ ভিডিঅ'টো বা P&L ভিডিঅ'টোৱে আপোনালোকে বুজি লওক যে মই পইচা ঘটোঁ নঘটোঁ কি কৰোঁ কি নাই কোৱা আপোনালোকে বুজি লওক যোন বুজি পাব সি বুজি পাই যাব আৰু যোনে বুজি নাপায় তাক কাণত গৈ ঘৰৰ ভিতৰত গৈ মেলি যদি ফুচফুচাই কওঁ সি তেতিয়াও বুজি নাপায় চ' এইটো এমাহৰ ভিডিঅ' হয় ষ্টাৰ্ট কৰিছোঁ আৰু এতিয়া আমি আগষ্ট 4 দিছোঁ আগষ্ট 4 দিওঁতে আমাৰ ওলাইছে 4.39 লাখ চ' ইয়াত লাষ্ট 3 ডেইজত মানে 1, 2, আৰু 3 ইয়াত 4.39 লাখ ওলাইছে এইটো 11 দি দিছোঁ 11 ওলাওঁতে আমাৰ হৈছে 11.5 লাখ চ' ইয়াতে মই কৈ দিছোঁ মোৰ যোনটো কেপিটেল হয় কেপিটেলৰ মই 10% ডিপ্লয় কৰোঁ মানে 10 লাখ ডিপ্লয় কৰোঁ আৰু 10 লাখ ডিপ্লয় কৰি মোৰ অলৰেডি 11.5 লাখ বনিলে এতিয়া মই 10 লাখ উইড্ৰ কৰি মোৰ ঘৰলৈ লৈ আহিলোঁ মাৰ্কেটত যোনটো 10 লাখ আছে এইটো মোৰ ফ্ৰী মানি যোনটো মই মাৰ্কেটৰ পৰা আহিছে মোলৈ এইটো মোৰ মাইণ্ডছেট বনি গ'ল এইটো মোৰ ৰিস্ক মেনেজমেণ্ট বনি গ'ল বহুত বেছি টাইট এতিয়া নেক্সট উইকলৈ গুচি যাওঁ 18 কৰি দিলোঁ 18 কৰাৰ লগে লগে এতিয়া মাৰ্কেটৰ পৰা ঘৰলৈ পইচা আহিবলৈ বেছিকৈ ষ্টাৰ্ট হ'ল এতিয়া 15.19 লাখ হৈ গ'ল 1 মান্থৰ আধা P&L
এতিয়া আমি 25 কৰি দিলোঁ আৰু 25 ছিলেক্ট কৰাৰ পাছত আমাৰ 24 লাখ প্ৰফিট বনি গ'ল অলৰেডি মাৰ্কেটৰ পৰা, ঠিক আছে। চ' কাৰোবাৰ যদি জ্বলিছে নাজানো, কিন্তু জ্বলা গোন্ধটো কিন্তু শিৱসাগৰলৈকে আহিব লাগিব বা টি এফ এল কমিউনিটিলৈকে আহিব লাগিব। কেলৈকে টি এফ এল কমিউনিটি মানুহখিনিয়ে অলৰেডি জানে যে মই ক'ত ট্ৰেড কিনিছোঁ, ক'ত বিকিছোঁ, ক'ত প্ৰফিট কৰিছোঁ, ক'ত লছ কৰিছোঁ, চব জানে। চ' অকল বেলেগক জ্বলাবলৈহে ভিডিঅ'টো বনাইছোঁ, বা এনেকুৱা নহয় যে কাৰোবাক প্ৰুফ কৰিব বিচাৰিছোঁ, কেলৈকে মই কাকো প্ৰুফ নকৰোঁ, মোৰ ঘণ্টাও ফৰক নপৰে কোনোবাই কিবা ভাবিছা বা নাই ভবা। চ' এইটো 31লৈকে দি দিলোঁ। 31লৈকে দিয়াৰ পাছত ওলাই গ'ল অলমষ্ট 30 লাখ। চ' এইটো মোৰ 1 মান্থৰ পি এন এল হয়। বাই ডিপ্লয়িং 10 লাখ আই এম মেকিং দিছ এমাউণ্ট অফ মানি। চ' এই পইচাটো ঘটিছোঁ নাই ঘটা এইটো বাদ দিয়া, এই মাইণ্ডছেটটোৰ ওপৰত ফ'কাছ কৰা। তোমালোকৰ কাৰোবাৰ দম আছে নেকি যোনে কমেণ্ট কৰি থাকা ক'ৰবাত যে আমুক দেখুওৱা তামুক দেখুওৱা, তোমালোকৰ দম আছে এনেকুৱা প্ৰফিট দা বনাবলৈ? মোক দেখাব নালাগে, মোৰ ওচৰত টাইম নাই তোমালোকৰ পি এন এল ভিডিঅ' চাই থাকিবলৈ। খালি তোমালোকে নিজৰ মনটোক সান্ত্বনা দিয়া যে অঁ মই কৰিব পাৰিছোঁ সপ্তনীলৰ নিচিনাকৈ, মোৰে ভাল লাগিব দিয়াচোন, মোৰ পৰা কিবা এটা শিকিলা। কিন্তু এইটো বস্তু যদি কৰিব পৰা নাই তেনেহ'লে য'তে ত'তে কমেণ্ট মাৰি নাথাকিবা, নিজৰ নেগেটিভিটিটো ক'ৰবাত গৈ বমি কৰি নিদিবা, অলপমান পজিটিভিটি দেখুওৱা, জীৱনটো অলপমান উন্নতি হ'ব। মানুহে ক'ব যে এতিয়া ঠিক আছে ছেপ্টেম্বৰ দেখা, কিন্তু ছেপ্টেম্বৰ ষ্টাৰ্ট হোৱা নাই এতিয়ালৈকে, ছেপ্টেম্বৰ 1 তাৰিখটো লেখাই দিলোঁ আৰু মোৰ বাকীখিনি বস্তু দেখাবলৈ মোৰ কোনো মতলবো নাই তোমালোকক। কেলেকি ষ্টুডেণ্টখিনিয়ে ৰাতিপুৱা 8টাৰ পৰা গধূলি 3টালৈকে থাকে আৰু জানে মই ক'ত কি কৰি আছোঁ কি নাই কৰা। কোনোবাই ক'ব ভেৰিফাই পেনেল দেখাই দে, ভেৰিফাই পেনেল দেখাই দিছোঁ, এইটো চোৱা 30 ডেইজ ফুল নেম ইউজ মাই কমডিটি আৰু কাৰেঞ্চি ট্ৰেড নকওঁ, ঠিক আছে কমডিটি আৰু কাৰেঞ্চি ছিলেক্ট কৰি দিছোঁ। তাৰপৰা আমি কি কৰিছোঁ, ছেভ কৰি দিছোঁ, ছেভ কৰিলোঁ। ছেভ কৰাৰ পাছত আমি দেখাম যে আৰু ভেৰিফাইড পেনেলটো সদায় চাবা যে ব্ৰ'কাৰেজটো ডিডাক্ট হৈ আহে, ঠিক আছে। চ' ইয়াত আমি কপি কৰি দিছোঁ, পাছত ভিডিঅ' তলত দিব পাওঁ চাই লওঁ। চ' আমি ভেৰিফাইড পেনেল ইয়াত ক্লিক কৰিলোঁ, ইয়াত এটা নেগেটিভ ডে ওলাইছে। নেগেটিভ ডে কেলৈ ওলাইছে গম পোৱা নাই, কেলেকি এই দিনাখন আমি 2 অৰ 3 থাউজেণ্ড ক্লজ কৰিছোঁ, কেলেকি আমাৰ সেইদিনা টাৰ্গেট আছিলে যে উই উইল ক্লজ দ্য ডে ইন গ্ৰীণ, কিন্তু ব্ৰ'কাৰেজটো কাটি দেখুওৱাৰ কাৰণে ইয়াত লছ দেখাইছে। আৰু এই 4 দিন আমাৰ প্ৰফিটটো 4 পইণ্ট কিমান লাখ আছিলে, মানে ইয়াত যদি প্লাছ কৰোঁ আমি 28 পইণ্ট কিমান লাখ ওলাইছে আফটাৰ ডিডাক্টিং ব্ৰ'কাৰেজ এণ্ড টেক্সেশ্যন, এইটো হৈ গ'ল 24.53 লাখ, মানে 28 লাখমান হৈ গ'ল। এতিয়া মানুহে ক'ব স্বপ্নীল দাইটো এইটো একাউণ্টতে পইচা ঘটিছে, বাকীখিনি একাউণ্টত চাগে খুবেই লছ আছে। সেইখিনি বস্তু দেখাবলৈ মোক ফৰক পোৱা নাই কিমান পইচা ক'ত ঘটিছোঁ কি নাই ঘটা, বাট অলপমান তোমালোকক গ্লিমছ দেখাই দিছোঁ যাতে অলপমান জ্বলা গোন্ধটো ধোঁৱা শিৱসাগৰ আৰু টি এফ এল কমিউনিটিলৈকে আহক। এইটো এটা একাউণ্ট হয়, ইয়াতো ট্ৰেডিং হৈছে, ইয়াত এদিন লছ ডেট আছে, ইয়াত এদিন লছ ডেট আছে, ঠিক আছে। এইটো এটা একাউণ্ট হয়, ইয়াত 2 দিন লছ ডেট আছে, ঠিক আছে, ইয়াতো ট্ৰেডিং চলিছে আগষ্ট মাহত। এইটো এটা একাউণ্ট হয়, ইয়াত এদিন লছ ডেট আছে, ইয়াতো কিবা এটা হৈছে। আৰু একাউণ্ট আছে, সেইখিনি দেখাবলৈ মোৰ কোনো গুৰুত্ব পৰা নাই, কেলেকি মোৰ ঘণ্টা মতলব নাই তোমালোকে কি ভাবা কি নাভাবা, কেলেকি তোমালোক মোৰ চি এ নহয় বা তোমালোক কোনোবা ইনকম টেক্স ডিপাৰ্টমেণ্টৰ মানুহ নহয়। এতিয়া এটা বস্তু চোৱা, যে কিছুমান মানুহে কয় যে এই মানুহটো ফেক হয়, কোৰ্চৰ পৰা কোৰ্চ বিকি পইচা ঘটি আছে, কোৰ্চ বিকি। চোৱা, মই 7,000 টকা দি কোৰ্চ দিওঁ, তাত ইনকম টেক্স জি এছ টি প্লেটফৰ্ম ফিজ চব মই দিওঁ, তাৰপৰা মানুহক কোৰ্চ নিবিকোঁ, মানুহক এডুকেশ্যন প্ৰভাইড কৰোঁ এবাউট ফাইনেন্সিয়েল মাৰ্কেট। তোমাৰ শিকিবলৈ মন আছে যদি কম ফিজত শিকি লোৱা, নহ'লে কোৰ্চ বিকা মানুহ অসমত ঢেৰ আছে, মোক দেখি জন্ম হোৱা, মোক দেখি ষ্টাৰ্ট কৰা ঢেৰ আছে মানুহ, তেওঁলোকৰ পৰা শিকিব পাৰা 40-50-60 হাজাৰ দি, তোমালোকৰ ওপৰত কথা। মই কম ফিজত শিকাই দিওঁ, মোকে দেখি যদি ইমান ফাটিছে, বেলেগ যদি তুমি নদীবোৰ দেখা তেনেহ'লে ঢৌ গৈ ক'ত ওলাব গমেই নাপাবা। চ' মই তোমালোকক শ্ব' অফ কৰা নাই, তোমালোকক শ্ব' অফ কৰা নাই, মই ইয়াত অকল তোমালোকক দেখাইছোঁ যে শ্ব'টো কেনেকৈ অন হয়। চ' এইটো বস্তু জাষ্ট এ গ্লিমছ, ঠিক আছে। চ' ইমান বেছি হিচাপ কৰি নাথাকিবা মই ক'ত পইচা ঘটিছোঁ ক'ত মই পইচা নাই ঘটা, কেলেকি সেইটো তোমাৰ লুক আউট নহয় আৰু মোৰো লুক আউট নহয় যে তোমালোকে পইচা ঘটিছা নে নাই ঘটা। মোৰ লুক আউট এইটোৱে হ'ল
মোৰ লাইফ বিন্দাছ চলি আছে, মোৰ ঘৰ বিন্দাছ চলি আছে, আমি বিন্দাছ এনজয় কৰি আছোঁ নিজৰ লাইফটো, আমাৰ নিজৰ পইচা, প্ৰফিট কৰিছোঁ লছ কৰিছোঁ চব নিজৰ। তোমালোকে ট্ৰেডিং কৰা, প্ৰফিট কৰা, মোৰ হেল্প যদি লাগে লোৱা, মোৰ হেল্প যদি নাই লগা নল'বা, কিন্তু য'তে ত'তে যি টি কমেণ্ট কৰি নাথাকিবা, বিপদ চাপিব পাৰে। চ' সেইকাৰণে মই তোমালোকক এটা বস্তু কৈছোঁ যে এটা ট্ৰেডিঙত যদি মানুহ ছাকচেছফুল হৈছে, এমাহত নাই হোৱা, দুমাহত নাই হোৱা, বছৰে বছৰৰ কষ্ট, বছৰে বছৰৰ টাইম লাগিছে, 4 বছৰ 5 বছৰ মাৰ্কেটত দিছোঁ, সেইকাৰণে আজি এনেকুৱা ষ্টেজত পাইছোঁহি। ঠিক আছে, চ' বেলেগক পইণ্ট আউট নকৰিবা, মই সস্তীয়া মানুহ নহয় যে ক'ৰবাত গৈ মেলি মই ক'ৰবাত কমেণ্টত গৈ পিনেল দেখাম, ক'ৰবাত কিবাত গৈ কমেণ্টত দেখাম, মোৰ যিমানটো দেখাবলৈ মন যায় সিমানটো দেখাম, যিমানটো দেখালেও মন নাযায় মনে দেখাওঁ। বাকী তোমালোকৰ ওপৰত কথা, তোমালোকে মোক পইচা ঘটিছোঁ বুলি ভাবা নঘটা বুলি ভাবা মোৰ মতলব নাই, মোক ঘণ্টা একো ফৰক নপৰে। এই ভিডিঅ'টো অকণমান তোমালোকৰ ওপৰত দেখালোঁ, যাত দেখালোঁ যে য়েছ, কনচিষ্টেঞ্চিটো মাৰ্কেটত কেনেকুৱা থাকে। মই অকল কনচিষ্টেঞ্চি দেখাবলৈ আহিছোঁ, মই ইয়াত প্ৰফিট কিমান বনাইছোঁ সেইবিলাক বস্তু দেখাবলৈ অহা নাই। মানুহে কৈ দিয়ে দাদা আগষ্ট মাহত যে লছ নেদেখালে, লছ হ'লেহে দেখাম, ক'ৰ পৰা দেখাম। কিন্তু লাহে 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 তোমালোকে এটা বস্তুত ফ'কাছ কৰা যে ৰিস্ক মেনেজমেণ্টটো কেনেকৈ কৰিব পাৰি, মানি মেনেজমেণ্টটো কেনেকৈ কৰিব পাৰি, মাইণ্ডছেটটো কেনেকৈ ডেভেলপ কৰি, আৰু মাইণ্ডছেটটোত যদি তোমাৰ এনেকুৱা আছে নেগেটিভিটি নেগেটিভিটি নেগেটিভিটি, এতিয়া কিছুমান ডাঙৰ ডাঙৰ ট্ৰেডাৰ্ছক কোনোবাই কমেণ্ট দিয়ে ই ফেক হয় ই আমুক হয়, আৰে 3টা 4টা ঘৰ বনাই ল'লে, 2টা 3টা অফিচ আছে, এটা কোৱান্টিটি মাৰিলে ঘৰে বাঢ়িয়ে আহিব কাৰোবাৰ, বুজিছা? চ' এইবিলাক বস্তুৰ ওপৰত ইমান গুৰুত্ব নিদিবা, নিজৰ লাইফত পজিটিভিটি আনা আৰু পজিটিভিটি বেলেগক দিবলৈ চেষ্টা কৰা। হোপ তোমালোকৰ ভিডিঅ'টো ভাল লাগিলে, এটা শ্বৰ্ট এণ্ড চিম্পল ভিডিঅ', যদি ভাল লাগিছে লাইক কৰিবা, কমেণ্ট কৰিবা, ভাল কমেণ্ট কৰিবা, আৰু যদি কাৰোবাক জ্বলাবলৈ মন যায় তেনেহ'লে ভিডিঅ'টো শ্বেয়াৰ কৰিবা। ঠিক আছে, বাই বাই, থেংক ইউ ফৰ ৱাচিং।